নমস্কার, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নামাজৰ সময়তে মাদ্ৰাছাত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু এই ভয়ংকৰ বোমা বিস্ফোৰণত 18গৰাকীকৈ ছাত্ৰই প্ৰাণ হেৰুৱাৰ খবৰ আহি পৰিছে। এই খবৰ আফগানিস্তানৰ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই ডাঙৰ খবৰটো লৈ আহিছোঁ। নামাজৰ সময়তে মাদ্ৰাছাত সংঘটিত হ'ল ভয়ংকৰ বোমা বিস্ফোৰণ আৰু মাদ্ৰাছাত ভয়ংকৰ বোমা বিস্ফোৰণ সংঘটিত হোৱাৰ পাছতে 18গৰাকীকৈ মাদ্ৰাছাৰ ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। প্ৰচণ্ড বিস্ফোৰণত কঁপি উঠিল আফগানিস্তান। হিতাহত নিহত হ'ল 18গৰাকী ছাত্ৰ। আৰু ভয়ংকৰ বিস্ফোৰণৰ ঘটনাৰ পাছতেই সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো তোলপাৰ লগা পৰিলক্ষিত হৈছে। সংবাদ শিৰোনাম দখল কৰিছে ভয়ংকৰ ঘটনাই। জহদিয়া মাদ্ৰাছাত সংঘটিত হ'ল ভয়ংকৰ বোমা বিস্ফোৰণ। আফগানিস্তানৰ জহদিয়া মাদ্ৰাছাত নামাজ চলি আছিল আৰু তাৰ মাজতে ভয়ংকৰ বিস্ফোৰণ সংঘটিত হ'ল। কোনে বিস্ফোৰণ সংঘটিত কৰিলে সেয়া দায়িত্ব এই পৰ্যন্ত কোনো দল সংগঠনে স্বীকাৰ কৰা নাই। কোনো সন্ত্ৰাসবাদী সংগঠনে এই পৰ্যন্ত দায়িত্ব স্বীকাৰ কৰা নাই বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। নামাজৰ সময়তে মাদ্ৰাছাত ভয়ংকৰ বিস্ফোৰণৰ ফলত 18গৰাকীকৈ ছাত্ৰৰ মৃত্যু। বহু লোক ইতিমধ্যে আহত হোৱাৰ খবৰ। মাদ্ৰাছাত নামাজ চলি থকাৰ সময়ছোৱাত এই মাদ্ৰাছাখনত ভয়ংকৰ বোমা বিস্ফোৰণ সংঘটিত হ'ল আৰু এই বোমা বিস্ফোৰণৰ ফলত 18গৰাকীকৈ ছাত্ৰই প্ৰাণ হেৰুৱাইছে। সমান্তৰালকৈ বহুকেইজন ছাত্ৰৰ অৱস্থা সংকটজনক। পৰৱৰ্তী সময়ত আৰু অধিক মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। ততাতৈয়াকৈ আহতসকলক ওচৰৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। চিকিৎসকে প্ৰাথমিক চিকিৎসা প্ৰদান কৰিছে যদিও বহুকেইগৰাকী ছাত্ৰৰ অৱস্থা সংকটজনক। কেইখনমান চিৰচিত্ৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু কেতবোৰ দৃশ্যাংশ আছে, কিন্তু সেই দৃশ্যাংশসমূহ টাইমিটৰ দৰ্শকসকলক অসম্পাদিত ৰূপত দেখুৱাব নোৱাৰোঁ। আফগানিস্তানৰ জহদিয়া মাদ্ৰাছাত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মাদ্ৰাছাত নামাজ চলি আছিল আৰু নামাজ চলি থকাৰ সময়ছোৱাতেই মাদ্ৰাছাখনত ভয়ংকৰ বোমা বিস্ফোৰণ সংঘটিত হৈছে। আফগানিস্তানৰ এখন বৃহৎ মাদ্ৰাছা হৈছে জহদিয়া মাদ্ৰাছা আৰু জহদিয়া মাদ্ৰাছাত বুজন পৰিমাণৰ ছাত্ৰ ছাত্ৰীয়ে নামাজ পঢ়ি থকাৰ সময়ছোৱাতেই ভয়ংকৰ বোমা বিস্ফোৰণ সংঘটিত হ'ল আৰু বোমা বিস্ফোৰণৰ পাছতেই কিতাতে 18গৰাকীকৈ ছাত্ৰই প্ৰাণ হেৰুৱাইছে। সমান্তৰালকৈ অৰ্ধ শতাধিক ছাত্ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। সংকটজনক অৱস্থাত বহুতকে চিকিৎসালয়ত ভৰ্তি কৰোৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু পৰৱৰ্তী সময়ত আৰু অধিক মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈ আছে। আৰু সমান্তৰালকৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া এই পৰ্যন্ত অব্যাহত আছে যদিও কোনো সংগঠনে এই পৰ্যন্ত দায়িত্ব স্বীকাৰ কৰা নাই এই বোমা বিস্ফোৰণৰ।